নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু বৰ্তমান শুই থকাৰ কাৰণটো হৈছে মানে জ্বৰত ভুগি আছোঁ। বহুদিন হ'ল, ভালে পোৱা নাই। পৰহি মানে বেজী এটা লৈছিলোঁ, তাৰপিছত আজি ল'লোঁ। অলপমান ভাল পাইছোঁ তথাপিও, মানে ইণ্টাৰভোকাশ চাপি আহিছে। কি যে হ'ল হৈ গ'ল, মানে যিখিনি আশা কৰিছিলোঁ নম্বৰ লৈ পাছ কৰিম বুলি, সেইখিনি আৰু গম নাপাওঁ আনিব পাৰোঁ নে নাই। এতিয়া জ্বৰ হৈ আছে, 4 তাৰিখে ইণ্টাৰভিউ। এতিয়া কেনেকৈ মই প্ৰেক্টিছো কৰিব পৰা নাই। ভাবিছোঁ আৰু যি হয় হ'ব, আৰু ইণ্টাৰভিউটো যদি ইণ্টাৰভিউ দিনা যদি জ্বৰ নুঠে তেতিয়াহ'লে ভালকৈ মাৰিবলৈ চেষ্টা কৰিম। যদি আৰু জ্বৰ উঠিছে তেনেহ'লে ক'ত মাৰিব পাৰিম। আৰু আশা কৰোঁ আপোনালোকে সকলোৱে ভালদৰে পাছ কৰিব বুলি। ফিজিকেলটো মেইন আছিল আমাৰ কাৰণে, যিহেতু আমি ৰিটেন উৎকেছ চাহ তাৰ কাৰণে আমি ফিজিকেলত বহুত গুৰুত্ব দিছিলোঁ। কিন্তু যিমানখিনি আশা কৰিছিলোঁ সেইখিনি কিজানি পূৰণ নহ'ব। এইবোৰ জ্বৰে দেখা দিছে, আপোনালোকে হয়তো গমি পাইছে, মাতটো শুনিলে গম পায়। বৰ্তমান শুয়েই আছোঁ আৰু মানে গাবিলাক বহুত দুৰ্বল হৈ আছে। আৰু মই আপোনালোকে ভালকৈ নম্বৰ আনিবলৈ আশা কৰোঁ, আৰু যাতে মোকো ভগৱানে 4 তাৰিখলৈকে চাই যেন বেমাৰ আজাৰ কোনো দেখা নিদিয়ে, তাকে মই আশা কামনা কৰিছোঁ। আৰু আপোনালোকে হয়তো ভাবি আছে এইকেইদিন ভিডিঅ' অহা নাই, এনেকুৱা জ্বৰত কেনেকুৱা মই ভিডিঅ' দিম, আপুনি দিব পৰা নাই। আৰু বন্ধুসকল, আপোনালোকে আশা কৰোঁ সকলো ভালে আছে বুলি। আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজি, জাষ্ট আপোনালোকৰ মাজলৈ আহিলোঁ আৰু ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।